নমস্কাৰ। কবি হীৰেন ভট্টাচাৰ্য, বিৰিঞ্চি কুমাৰ ভট্টাচাৰ্য, বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, প্ৰভা কলিতা, নিৰ্মল প্ৰভা বৰদলৈ আৰু অম্বিকাগিৰি ৰায়চৌধুৰীৰ কবিতাৰ সমাহাৰেৰে আমাৰ আবৃত্তি আলেখ্য দেশ, স্বাধীনতা আৰু নাৰী। মোৰ প্ৰাণৰো প্ৰাণৰ, মোৰ গানৰো গানৰ, মোৰ দেশ। মোৰ প্ৰতিটো কামে, মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে হয় সোণোৱালী ভৱিষ্যতৰ সপোন। মোৰ জীৱনৰ আনে আনে, মোৰ যৌৱনৰ কোণে কোণে সেই সপোনৰ কলৰৱ। এই দেশৰ প্ৰতিটো পুৱাই মোলৈ লুকাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ। এই দেশৰ প্ৰতিটো সন্ধিয়াই মোলৈ বৈ আনে স্নিগ্ধ ফুলৰ সুবাস। প্ৰতিটো ঋতুই মোক দি যায় জীৱনৰ আশীৰ্বাদ। অনৈক্যৰ মাজত ঐক্য হৈ, বিৰোধৰ মাজত